নমস্কাৰ আজিৰ ভিডিঅ'ত আমি অনুশীলনী টুৱেলভ পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ফ'ৰৰ পৰা সমাধান কৰিব লৈছোঁ ছ' কুৱেশ্যন নম্বৰ ফ'ৰ এনেধৰণে দিয়া আছে এখন গাড়ীৰ চকাবোৰৰ প্ৰত্যেকৰে ব্যাস এইট্টি চেণ্টিমিটাৰ যেতিয়া গাড়ীখনে প্ৰতি ঘণ্টাত ছিক্সটি ছিক্স কিলোমিটাৰ জুতিত গৈ থাকে প্ৰতিটো চকাই টেন মিনিটছত কিমানটা সম্পূৰ্ণ ঘূৰণ কৰে চ' সমাধানত আমাক কি দি দিছে ইয়াত আমি চকাটোৰ পৰিধি নিৰ্ণয় কৰা আৱশ্যক কাৰণ পথৰ ওপৰত প্ৰতিটো চকাই সম্পূৰ্ণ কৰা ঘূৰণ চকাটোক পৰিবেষ্টিত কৰা বক্ৰৰেখাই সম্পন্ন কৰে দিয়া আছে গাড়ীখনৰ চকাৰ ব্যাস এইটি চেণ্টিমিটাৰ এটাকৈ গাড়ীখনৰ চকাৰ ব্যাস আৰ কিমান হ'ব ব্যাসৰ আধা ত' এইটি ডিভাইডেড বাই টু চেণ্টিমিটাৰ কিমান পাম আমি ফ'ৰ্টি চেণ্টিমিটাৰ চকাটোৰ পৰিধি এতিয়া আমি কিমান পাম যিহেতু আমি জানো গাড়ীৰ চকাৰ আকাৰটো কি হয় বৃত্তৰ আকাৰ হয় চ' যিহেতু বৃত্তৰ পৰিধিৰ ফৰ্মুলাটো আমি জানো টু পাই আৰ গতিকে চকাটোৰ পৰিধি কিমান হ'ব টু পাই আৰ এতিয়া টু ঠাইত টু লিখিলোঁ পাই ঠাইত পাই ইন টু আৰৰ ভেলু আমি কিমান জানো ফৰ্টি ত' গতিকে চকাটোৰ পৰিধি আমি কিমান পাম এইট্টি ইন্টু পাই চেণ্টিমিটাৰ আমাৰ প্ৰশ্ন দি দিছিলে গাড়ীখনে প্ৰতি ঘণ্টাত ছিক্সটি ছিক্স কিলোমিটাৰ দ্ৰুতিত গৈ থাকে ছ' প্ৰতিটো চকাত টেন মিনিটছত কিমানটা সম্পূৰ্ণ ঘূৰণ কৰে চ' প্ৰতি ঘণ্টা বুলি ক'লে আমি কিমান মিনিট বুজোঁ ষাঠি মিনিট ছিক্সটি মিনিট গতিকে এক ঘণ্টাত মানে ছিক্সটি মিনিটছত গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব ছিক্সটি ছিক্স কিলোমিটাৰ দেয়াৰ ফ'ৰ টেন মিনিটছত গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব কিমান হ'ব ষাঠি মিনিটত অতিক্ৰম কৰা দূৰত্ব কিমান হয় ছিক্সটি ছিক্স কিলোমিটাৰ দেৰ ফ'ৰ এক মিনিটত কিমান হ'ব ছিক্সটি ছিক্স ডিভাইডেড বাই ছিক্সটি ত' গতিকে দহ মিনিটত গাড়ীখনে অতিক্ৰম কৰাৰ দূৰত্ব কিমান হ'ব এই ছিক্সটি ছিক্স ডিভাইডেড বাই ছিক্সটিৰ লগত আমি কি কৰিম টেন ইনটো কৰিম ছ' সেইকাৰণে গতিকে দহ মিনিটত গাড়ীখনে অতিক্ৰম কৰাৰ দূৰত্ব আমি কিমান পালোঁ ছিক্সটি ছিক্স ডিভাইডেড বাই ছিক্সটি ইন্টু টেন এতিয়া ইয়াত কি হ'ব ছিক্সটিৰ জিৰ' আৰু টেনৰ জিৰ' কেঞ্চেল গৈ ছিক্সটিৰ লগত ছিক্সটি ছিক্সত আমি ইলেভেন টাইমছ কাটিব পাৰোঁ ছ' ইলেভেন কিলোমিটাৰ হ'ব এতিয়া ইলেভেন কিলোমিটাৰক আমি যদি চেণ্টিমিটাৰলৈ নিওঁ তেন্তে কি কৰিব পাৰোঁ প্ৰথমে আমি ইলেভেন ইন্টু এক কিলোমিটাৰত কিমান মিটাৰ হয় এক হাজাৰ মিটাৰ হয় এতিয়া আকৌ তাৰ লগত আমি কি পূৰণ কৰিম আকৌ এক হাজাৰ মিটাৰৰ লগত এক হাজাৰ মিটাৰত কিমান চেণ্টিমিটাৰ থাকে ইন্টু হাণ্ড্ৰেড চেণ্টিমিটাৰ সেইকাৰণে ইলেভেন ইন্টু ওৱান থাউজেণ্ড ইন্টু হাণ্ড্ৰেড চেণ্টিমিটাৰ ত' গতিকে ইলেভেন ইন টু ওৱান থাউজেণ্ড ইন টু হাণ্ড্ৰেড চেণ্টিমিটাৰ যিহেতু ওৱান কিলোমিটাৰ ইজ ইকুৱেল টু থাউজেণ্ড মিটাৰ আকৌ ওৱান মিটাৰ ইজ ইকুৱেল টু হাণ্ড্ৰেড চেণ্টিমিটাৰ এতিয়াকৈ প্ৰতিটো চকাই দহ মিনিটত সম্পূৰ্ণ কৰা ঘূৰণৰ সংখ্যা কিমান হ'ব দহ মিনিটত যিমান ঘূৰণ কৰিলে ডিভাইডেড বাই চকাটোৰ পৰিধি হ'ব তো দহ মিনিটত গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব ডিভাইডেড বাই চকাৰ পৰিধি দহ মিনিটত আমাৰ গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব আছিলে ইলেভেন ইন্টটো ওৱান থাউজেণ্ড ইন্টু হাণ্ড্ৰেড ডিভাইডেড বাই আৰু চকাৰ পৰিধি আছিলে এইট্টি ইন্টু পাইভ ত' গতিকে এতিয়া আমি কি কৰিম এইট্টিৰ ঠাইত এইট্টি লিখি পাইৰ ভেলুটো আমি বহুৱাই দিলোঁ টুৱেণ্টি টু বাই ছেভেন এতিয়া এই ছেভেনটো কি হ'ব আকৌ ওপৰলৈ যাবগৈ ত' ইলেভেন ইন্টু ওৱান থাউজেণ্ড ইন্নটো হাণ্ড্ৰেড ইন্টু ছেভেন ডিভাইডেড বাই এইটি ইন্টু টুৱেণ্টি টু ত' যাৰ ভেলু আমি কিমান পাওঁ ফ'ৰ্টি থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি ফাইভ গতিকে প্ৰতিটো চকাই দহ মিনিটত ফ'ৰ্টি থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি ফাইভটা সম্পূৰ্ণ ঘূৰণ কৰিব এতিয়া কুৱেশ্যন নম্বৰ ফাইভ তলত দিয়াবোৰত শুদ্ধ উত্তৰত চিন দিয়া আৰু তোমাৰ বাছনিৰ যুক্তি দৰ্শোৱা যদি এটা বৃত্তৰ পৰিসীমা আৰু কালি সাংখ্যকভাৱে সমান হয় তেন্তে বৃত্তটোৰ ব্যাসাৰ্থ হ'ল তাৰমানে যদি এটা বৃত্তৰ পৰিধি আৰু কালি সমান হয় তেন্তে বৃত্তটোৰ ব্যাসাৰ্ধ কিমান হ'ব বুলি আমাক সুধিছে ইয়াতে অপশ্যন চাৰিটা দি দিছে এতিয়া আমি সমাধান কৰি কোনটো শুদ্ধ উত্তৰ হৈ তাকে বাছি উলিয়াব লাগে তো সমাধান চাওঁ অহা ধৰা হ'ল বৃত্তটোৰ ব্যাসাৰ্ধ আৰ একক বৃত্তটোৰ ব্যাসাৰ্ধ উলিয়াব লাগে গতিকে প্ৰথমে আমি ব্যাসাৰ্ধ আৰ একক বুলি ধৰি ললোঁ গতিকে বৃত্তটোৰ পৰিসীমাৰ ফৰ্মুলা আমি জানো টু পাই আৰ আৰু একক লিখিলোঁ আৰু বৃত্তটোৰ কালিও আমি ফৰ্মুলা জানো পাই আৰ স্কোৱেৰ বৰ্গ একক এতিয়া দিয়া আছে বৃত্তটোৰ দিয়া আছে যে বৃত্তটোৰ পৰিসীমা আৰু কালি সাংখ্যকভাৱে সমান গতিকে টু পাই আৰ ইজ ইউকুৱেল টু পাই আৰ স্কুৱেৰ তাৰমানে আমি এইটো পৰিসীমাটো কালিৰ লগত সমান কৰি দিলোঁ এতিয়া উভয় পক্ষক পাই আৰ এৰে হৰণ কৰি আমি কিমান পালোঁ আৰৰ ভেলু টু গতিকে বৃত্তটোৰ ব্যাসাৰ্ধ টু একক গতিকে শুদ্ধ উত্তৰটো অপশ্যন এ অপশ্যন এ শুদ্ধ উত্তৰ